মৰ্নিং আজি চাহ কাপ লাল চাহ একাপৰ সৈতে ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ এতিয়া খাবলৈ লৈছোঁ ধুনুকো দিছোঁ একেলগে সিও খোৱা নাই বাকী মা আৰু মিষ্টাৰে খাই উঠিলে আমিতো খোৱা নাই আমিতো খাবলৈ বহি লৈছোঁ ইয়াতে আগৰ ফালে আজি যে ৰ'দটো কি ওলাইছে নহয় বহুত ওলাইছে মানে ৰ'দ একেবাৰে টানকৈ দিছে গৰম হ'ব কিজানি দিনটো আৰু মোৰ এই নতুন ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ হেলে ভিডিঅ'টো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব দিনটোৰ অলপ সময় আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম সকলোৱে চাব বুলি আশা ৰাখিলোঁ ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো এনেকৈ আৰম্ভ কৰোঁ কি কালাৰ কৰিছা এইটো কি কালাৰ কৰিছা অৰেঞ্জ কালাৰ এইটো কি হয় চান কৰা ধুনীয়াকৈ কৰি দিয়া দেই হৈ গ'ল তোমাৰ কালাৰ কৰা ধুনীয়াকৈ কৰিছা না অৰেঞ্জ কালাৰ ইয়াতে এইখিনি হেৰি য়েল্লো কালাৰ ইন অৰেঞ্জ আৰু এইখিনি ৰেড এইখিনি আকৌ ব্লু ধুনীয়াকৈ কৰিছা দে ন ইটো নিচিনাকৈ এইটো চাই কৰিছোঁ অঁ একে হৈছে ন একে হৈছে দুটা এনেকৈ মিলিব এইটা কালাৰ যোৱা টেবুলখনত থৈ আহা গোটেইখিনি এয়া ব্ৰেকফাষ্ট ৰেডি ৰুটি আলু ভাজি আৰু চাহ লৈছোঁ লগত এইটো মা খাব আৰু মই আমি এইটোত সিহঁতে মায়ে ষ্টিলৰ গিলাচতে খাই ভাল পায় সেইবাবে লৈছে তাতে চাহখিনি মায়ে বনালে সেইবাবে আৰু এতিয়া খাই লওঁ আমি দুপৰীয়াৰ ভাত বনাই আছোঁ আৰু আজি বনাম মই পনীৰ বাটাৰ পনীৰ বনাম অলপ বেলেগ ধৰণেৰে বনাম দেখুৱাম কেনেকৈ বনাওঁ ভিডিঅ'টো চাই থাকিব এতিয়া বিলাহীখিনি এইখিনি তিনিটা চাইজৰ বিলাহী মই কাটি লৈছোঁ আৰু ইয়াতে এই পিচ লৈছোঁ দালচেনি আৰু নহৰু 5 কুটা লৈছোঁ মই 5 লৈছোঁ নহৰু আৰু পিঁয়াজ 3টা লৈছোঁ এয়া পিঁয়াজকেইটা মই কাটি লওঁ একেলগে পিঁয়াজখিনি মোৰ কাটি লোৱা হৈ গ'ল আৰু এইখিনি মই পনীৰ লৈছোঁ এতিয়া মই ভাজি ল'ম তেলখিনি গৰম হোৱাৰ পিছত মই পিঁয়াজ দিছোঁ দালচেনিখিনি একেলগে দি দিলোঁ নহৰু 5 লৈছিলোঁ এইখিনিও দি দিছোঁ একেলগে অলপ নিমখ দিছোঁ পিঁয়াজৰ কেঁচা গোন্ধটো যোৱালৈ মই ভাজি ল'লোঁ এতিয়া ইয়াতে বিলাহীখিনি দি দিছোঁ ঢাকনিখন দি দিলোঁ অলপ সিজিব দিম আৰু ভজাও যাব একেলগে পিঁয়াজ আৰু বিলাহীখিনি ধুনীয়াকৈ ভজা গৈছে ভজা হৈ গ'ল অলপ ঠাণ্ডা হ'বলৈ দিম মই মিক্সিত পিচি ল'ম এইফালে মই থৈ দিলোঁ এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিওঁ তাৰপিছত আন এখন কেৰাহী বহাই দিছোঁ মই কেৰাহীখন গৰম হোৱাৰ পিছত মই বাটাৰ দিছোঁ এচামুচ ইয়াতে পনীৰখিনি ভাজি ল'ম মই অলপ নিমখ দিছোঁ পনীৰখিনি মোৰ ভজা হৈ গ'ল বেছি ভাজি লোৱা নাই অলপ ভাজি লৈছোঁ এতিয়া থালখনত উঠাই লওঁ
বিলাহী আৰু পিঁয়াজখিনি মোৰ ঠাণ্ডা হৈ গৈছে মিক্সি জাৰটোত দি দিলোঁ কেৰাহীখনত বাটাৰ দি লৈছোঁ অলপ বাটাৰ দিলোঁ আৰু দিছোঁ জিৰা অলপ গোটা জিৰা পিঁয়াজ দিলোঁ অলপ এটা শুকান জলকীয়া দিছোঁ হালধি দিলোঁ অলপ জিৰা মছলা দিছোঁ অলপ ধনিয়া মছলা দিছোঁ অলপ মিট মছলা দিছোঁ অলপ ৰেড চিলি দিছোঁ ভালকৈ লৰাই দিলোঁ ভজা যোৱাৰ পিছত মই বিলাহী পেষ্টখিনি দি দিছোঁ আকৌ লৰাই দিছোঁ ঢাকনিখন বন্ধ কৰি দিলোঁ অলপ ভজা যাবলৈ দিম এইখিনিও মোৰ ভজা হৈছে অলপ অলপ তেল ওলাই আহিছে ইয়াতে জাৰটো মই আহালি পানী দি দিলোঁ অলপ পানী দি দিছোঁ এতিয়া এনে উতল আহিছে চেনি দিছোঁ মই ইয়াতে চেনি 2 চামুচ দিলোঁ এই চামুচখনেৰে 2 চামুচ দিছোঁ ভালকৈ লৰাই দিলোঁ ইয়াতে পনীৰখিনি দি দিম একেবাৰে শেষত মই গৰম মছলা দিছোঁ অলপ পনীৰ ৰেডি হৈ গ'ল গেছৰ ফ্লেমটো অফ কৰি দিলোঁ বাটাৰ দি দিছোঁ অকণমান বাটাৰ দিছোঁ ভাত খাবলৈ লৈছোঁ ডাইনিং টেবুলত লৈছোঁ এতিয়া হাজবেণ্ড নাই অফিচলৈ গৈছে আমি তিনিজনে খাম তিনিজনৰে ডাইনিং টেবুলত লৈছোঁ আৰু পনীৰখিনি যে বহুত ধুনীয়া হৈছে চাওকচোন বহুত ধুনীয়া হৈছে আৰু এনেকৈ মানে কি হয় বনাবলৈ সময় লাগে কিন্তু খাবলৈ বহুত সোৱাদ লগা হয় আৰু এনেকৈ বনাই খাই চাবচোন বহুত টেষ্টি যিয়ে বনাই খাই চোৱা নাই এনেকৈ বনাই খাইছোঁ বা হয়তো বহুতে বনাই খাই পাইছে এনেকৈ কিন্তু যিবিলাকে বনাই খাই পোৱা নাই এনেকৈ বনাই খাব বহুত ধুনীয়া লাগে ধুনুক দিওঁ ফাৰ্ষ্ট টাইম তুমি পনীৰ খাবানে নে গ্ৰেভিও খাবা গ্ৰেভিও খাম পনীৰো খাবা পনীৰ মই বহুত দিম আৰু দিয়া আৰু অলপ লাগিব হৈ যাব খাই চোৱাচোন কেনেকুৱা হৈছে কোৱা মজা হৈছে ন বহু হাজবেণ্ডে অফিচৰ পৰা আহোঁতে দহি ঢোকলা আনিছে এয়া গধূলি চাহৰ লগত খাওঁ তাৰপিছত কেক আনিছে ধুনুৰ কাৰণে কেক আনিছে খালে ধুনু আধা খাই দিলা ন কালি নহ'লে যে কেক নাই আৰু সেইকাৰণে আধা খালোঁ এয়া খাবানে নোখোৱা এই খাম বহুত টেঙা লাগে জ্বলা নাই কিন্তু টেঙা লাগে কি খাবানে খাম আমাৰ এই এনেকুৱা চাব দিয়া খাই কেনেকুৱা লাগিছে কেনে লাগিছে কৈ দিয়া ভাল লাগিছে ভাল লাগিছে খাই লওঁ
এতিয়া গধূলি চাহকাপ খাই উঠিলোঁ খাই উঠি অকণমান বহিছোঁ ভাত বনাবলৈ সময় হ'ব অলপ পিছত অলপ ধুনুকো কিতাপৰ ওচৰত বহাই লওঁ অলপ হোমৱৰ্ক আছিলে সেইখিনি কৰাই লওঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটি যিয়ে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই